নমস্কাৰ বন্ধুবান্ধৱীসকল, পুনৰ খালী হৈছে অসম চৰকাৰৰ চাকৰি। আসাম লেজিছলেটিভ এছেম্বলি ছেক্ৰেটেৰিয়েটত নতুন পদ খালী হৈছে। LD এছিষ্টেণ্ট টাইপিষ্ট আদি কৰি বহুকেইটা কেটেগৰীত পদ মুকলি হৈছে। তো ভিডিঅ'টোত কম সময়তে আপোনালোকক গোটেইখিনি তথ্য দিম। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো চেনেলটো নতুনকৈ ভিজিট কৰাসকলে নিশ্চয় ছাবস্ক্রাইব কৰি ল'ব। আৰু এইবাৰ এছেম্বলি ছেক্ৰেটেৰিয়েটত যিখিনি পদ খালী হৈছে, এই পদখিনিৰ অনলাইন আবেদন ৰাখিছে। ইয়াৰ আগৰবাৰ যি পদ মুকলি হৈছে সেইবিলাকত অফলাইন আছিলে, কিন্তু এইবাৰ অনলাইন আবেদন আৰম্ভ হ'ব। আজি 28 তাৰিখৰ পৰা 18 নৱেম্বৰলৈকে আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব। তো ইয়াতে 1 নম্বৰ কেটেগৰীৰ পষ্টটো হৈছে ইংলিছ ৰিপৰ্টাৰ গ্ৰেড। তো এটা পষ্টে আছে, দৰমহাৰ নিৰিখটো যথেষ্ট ধুনীয়া, 22,000ৰ পৰা 97,000, গ্ৰেড পে 9,400। তো ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা বিচাৰিছে বেচেলৰ ডিগ্ৰী ইন আৰ্ট ছায়েন্স কমাৰ্চ এই তিনিটা ষ্ট্ৰীমৰ পৰা, আৰু মিনিমাম 50% মাৰ্ক থাকিব লাগিব আপোনালোকৰ। জেনেৰেল কেণ্ডিডেট হ'লে OBC MOBCৰ বাবে 45% ৰাখিছে, আৰু SC ST তথা ST হিলেৰিয়াৰ কেণ্ডিডেটৰ বাবে ডিগ্ৰী লেভেলত 40% মাৰ্ক থকাটো প্ৰয়োজন। আৰু এই যিটো ইংলিছ ৰিপৰ্টাৰ গ্ৰেডটো, এইটোৰ বাবে ষ্টেনোগ্ৰাফিক কোৰ্চটো আপোনালোকৰ থাকিব লাগিব, আৰু লগতে মিনিমাম 6 মাহৰ কম্পিউটাৰ ডিপ্ল'মা থকাটো প্ৰয়োজন। তাৰ পাছৰ পষ্টটো হৈছে ষ্টেনোগ্ৰাফাৰ গ্ৰেডটো ইংলিছৰ, আৰু ইয়াৰ পিছতে ষ্টেনোগ্ৰাফাৰ গ্ৰেডটো অন্য এটি পষ্টো আছে। ইয়াতে দৰমহাৰ নিৰিখ ষ্টেনোগ্ৰাফাৰ পষ্টকেইটাৰ বাবে একেই 22,000ৰ পৰা 97,000, আৰু গ্ৰেড পে 9,400। শিক্ষাগত অৰ্হতা আৰ্ট ছায়েন্স কমাৰ্চ ষ্ট্ৰীমৰ পৰা পাছ কৰা হ'ব লাগিব, পাৰ্চেণ্টেজটো একেই দিছে, আৰু ষ্টেনোগ্ৰাফি ডিপ্ল'মা থকাটো ইয়াতে প্ৰয়োজন। আৰু লগতে ষ্টেনোগ্ৰাফাৰ পষ্টকেইটাৰ বাবে DTP ইন আছামিজ লেংগুৱেজ চাৰ্টিফিকেট শ্বুড বি এনক্লোজ কৈছে। DTP আছামিজ লেংগুৱেজত আপোনালোকে জানিব লাগিব, তেতিয়াহে এইকেইটা পদৰ বাবে এলিজিবল হ'ব। নেক্সট পষ্ট হৈছে LD এছিষ্টেণ্ট, এটা পষ্টেই আছে, এইটো আনৰিজাৰ্ভত ৰাখিছে, সকলোৱে এপ্লাই কৰিব পাৰে। দৰমহা 14,000ৰ পৰা 70,000, গ্ৰেড পে 8,700। ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা বেচেলৰ ডিগ্ৰী আৰ্ট ছায়েন্স কমাৰ্চ ষ্ট্ৰীমৰ পৰা, আৰু পাৰ্চেণ্টেজটো একেই ৰাখিছে সকলোৰে বাবে, মিনিমাম 6 মাহৰ কম্পিউটাৰ ডিপ্ল'মা থকাটো প্ৰয়োজন। ট্ৰেঞ্চলেটৰৰ এটা পষ্ট আছে, দৰমহাৰ নিৰিখটো একেই ইয়াৰ আগৰ পষ্টটোৰ নিচিনা, আৰু শিক্ষাগত অৰ্হতা একেই, গ্ৰেজুৱেশ্যন আৰ্ট ছায়েন্স কমাৰ্চ ষ্ট্ৰীমৰ পৰা, আৰু মিনিমাম 6 মাহৰ কম্পিউটাৰ ডিপ্ল'মা থকাটো প্ৰয়োজন। তাৰ পাছৰ পষ্ট হৈছে টাইপিষ্ট। টাইপিষ্টৰ 3টাকৈ পষ্ট আছে, দৰমহাৰ নিৰিখটো একেই, শিক্ষাগত অৰ্হতা মাথো HS পাছ, আৰু আৰ্ট ছায়েন্স কমাৰ্চ যিকোনো ষ্ট্ৰীমৰ পৰা পাছ কৰা হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। ইয়াতে পাৰ্চেণ্টেজটো অকণমান কমাই দিছে আগৰকেইটা পষ্টৰ তুলনাত, কিন্তু মিনিমাম 6 মাহৰ কম্পিউটাৰ ডিপ্ল'মা থকাটো প্ৰয়োজন। লগতে DTP ইংলিছ আৰু আছামিজ লেংগুৱেজত যে আছে আপোনাৰ, আপুনি কৰিছে DTP, সেই তেনেকুৱা ধৰণৰ চাৰ্টিফিকেট আপোনালোকে এনক্লোজ কৰিব লাগিব। আৰু টাইপিষ্টৰ এটা বড়ো লেংগুৱেজ চেলৰ পষ্ট আছে, তো যিটোৰ দৰমহা নিৰিখ বা অন্যান্য সকলো একে, কিন্তু আপোনালোকৰ HS-ত হায়াৰ ছেকেণ্ডাৰী লেভেলত আপোনালোকৰ বড়ো লেংগুৱেজটো থাকিব লাগিব এটা ছাবজেক্ট হিচাপে, তেনেহ'লে এইটোৰ বাবে এপ্লাই কৰিব পাৰিব। বয়স ৰাখিছে 21 বছৰ মিনিমাম, আৰু মেক্সিমাম 40 ইয়াৰ্চলৈকে এপ্লাই কৰিব পাৰে। তাৰোপৰি OBCয়ে 3 বছৰ ৰিলেক্সেশ্যন অৰ্থাৎ 43লৈকে পাৰে, SC ST 45লৈকে এই পোষ্টকেইটাৰ বাবে এলিজিবল হয়। আৰু ইয়াৰ অনলাইন আবেদন আজিৰ পৰা আৰম্ভ হ'ব। আপোনালোকে আমাৰ ৱেবছাইটটো ভিজিট কৰি এই অনলাইন আবেদন লিংকটো লৈ ল'ব পাৰে, আৰু গোটেই এডভাৰ্টাইজমেণ্টটো চাই ল'ব পাৰে। লগতে আমাৰ হোৱাটছআপ চেনেলটো ফলো কৰি ল'ব, এইবিলাক জব আপডেট লগতে GK PDF আদিবিলাক আপোনালোকে লাভ কৰি থাকিব। তো ভিডিঅ'টো এইখিনি নিশ্চয় লাইক কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ।